সোৱাদবোৰ খুব চখ আছে আৰু মানুহক খুৱাই বিৰাট ভাল পাওঁ। আপুনি চৌকিন বুলিতো গোটেই অসমে জানে। এই চৌকিন বুলি কওঁতে যেতিয়া 30 লাখ টকাৰ ভৰিটোৰ কথা আহে, সেইটো মিথ। এই মাজত যে কথা এটা ওলাইছিলে যে অখিল গগৈ ডাঙৰীয়া গোবাৰ পৰা টকা আনিব গৈছিলে, তাত আপোনাৰ নামটো ওলাইছিলে যে আপুনি টকা দিছিলে। ক'ত মোক পইচা আছে অখিল গগৈ পইচা দিব? পাকঘৰৰ যিখিনি এইখিনি আপুনি কৰিলে আৰু পলিটিক্স ৰাজনীতি কিবা সামঞ্জস্য পায়, কিবা কম্পেৰিজন পায়? শিক্ষকৰ ঘৰৰ ল'ৰা, সৰুৰ পৰা দেউতাই কৈছে যে যি কৰিবি অনেষ্টলি কৰিবি, পাপু যদি কৰ অনেষ্টলি কৰিবি। এই দাদা ব্ৰিগেড বুলি যে এটা কথা বাৰম্বাৰ উঠে, আছেনে তেনেকুৱা ব্ৰিগেড? একদম আমি জানে প্ৰাণে হাৰে হিমজয় ডক্টৰ বিশ্ব সমাজৰ লগত আছোঁ। আজি যে মই এই জেগাত থিয় হৈ আপোনাক ইণ্টাৰভিউ দিব থাকিব পাৰিছোঁ, তাৰ কৃতিত্বটো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শনিবাৰে নিশা 7:50 মিনিটত।